সেবাক আমি অনুরোধ কৰিছো যে অভিভাৱক আৰু শিক্ষকসকলৰ লগত অহা 10 দিনত কথা পাতিবৰ কাৰণে আৰু নতুন চৰকাৰ আহিলে যাতে মেট্ৰিকৰ ওপৰত এটা সিদ্ধান্ত ল'ব পাৰে বাকী এনুৱেল এক্সাম আদি এলিমেণ্টৰীটো আমি বন্ধ কৰি দিছো নমস্কার এই মুহূর্তে কেবাটা বিগ ব্রেকিং নিউজ লাই করেছে 2021 বর্ষ যে অকল ছাত্র ছাত্রী মেট্রিক পরীক্ষা আর উচ্চতর মাধ্যমিকের দ্বিতীয়বার ফাইনাল পরীক্ষা দিব হে অকল ছাত্র ছাত্রীর পরীক্ষা বাতিলর সিদ্ধান্ত লৈছে ডক্টর হিমন্ত বিশ্ব শর্মায় চূড়ান্ত সিদ্ধান্ত লৈছে ডক্টর হিমন্ত বিশ্ব শর্মায় ছাত্র ছাত্রী সকলক জনা হৈছে যে ছাত্র ছাত্রী সকলৰ পরীক্ষা পিছুৱাব লাগে নে বাতিল কৰিব লাগে এই সন্দৰ্ভত ছাত্র ছাত্রী সকলৰ লগতে অভিভাৱকসকলৰ মতামত বিচাৰিছে লগতে অসমত 15 দিন কৈ স্কুল কলেজ বন্ধ ঘোষণা কৰিছে কৰোনাৰ বাবে অবহ ডক্টর হিমন্ত বিশ্ব শর্মায় লকডাউন ফাইনাল কৰিছে অসমৰ জনসাধাৰণৰ বাবে গতিকে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ লগতে আমাৰ প্ৰত্যেকগৰাকী ছাত্ৰ-ছাত্ৰীয়ে এই ভিডিঅ'টো প্ৰথমৰ পৰা হেওলৈকে চাই যোৱাটো খুবেই দৰকাৰী আৰু আমাৰ চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব এনেদৰে নতুন নতুন সদায় ভিডিঅ'বিলাক পাই থাকিবলৈ ছাত্ৰীসকল তোমালোকে প্ৰথমতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভিডিঅ' ক্লিপটো চাই লোৱা 2021 বৰ্ষ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰ ফাইনেল পৰীক্ষা পিছুৱাবনে বাতিল হ'ব সেই চূড়ান্ত সিদ্ধান্ত কি কৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মায় প্ৰথমে তোমালোকে ভিডিঅ' ক্লিপখন চোৱা তাৰপিছত তোমালোকৰ গাইডলাইনছখিনি পৰীক্ষাৰ জনাই দিম সেৱাক আমি অনুৰোধ কৰিছোঁ যে অভিভাৱক আৰু শিক্ষকসকলৰ লগত অহা 10 দিনত কথা পাতিবৰ কাৰণে আৰু নতুন চৰকাৰ আহিলে যাতে মেট্ৰিকৰ ওপৰত এটা সিদ্ধান্ত ল'ব পাৰে কিন্তু মডেল কোড অফ কণ্ডাক্ট থকা অৱস্থাত আৰু এখন আহিবলগীয়া চৰকাৰ আহিবলগীয়া সময়ত আমি বহুত ডাঙৰ সিদ্ধান্ত লোৱা উচিত নহয় আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি সেৱাক কৈছোঁ যে আপোনালোকে শিক্ষক আৰু অভিভাৱকসকলৰ লগত কথা পাতক পাতি ইয়াৰ পজিটিভ আৰু নিগেটিভ দুয়োটাই আকলন কৰি যিয়ে আপোনালোকৰ প্ৰতিবেদন হয় নতুন চৰকাৰখনৰ হাতত দিব যাতে বাই 4th or 5th May দে কেন এনাউন্স এ ডিচিশ্যন সেইকাৰণে আমাৰ এইকেইটা দিনত আমি এইটো যিহেতু এইখন চৰকাৰৰ জেগাত নতুন চৰকাৰ নতুন ধৰণে আহিব আমি মেট্ৰিকৰ ওপৰত আমি একো সিদ্ধান্ত ল'ব খোজা নাই মানে যদি যিহেতু আমি মেট্ৰিক সেৱা আৰু বৰ্ডৰ এক্সাম লৈ আমি কনচাৰ্ণ বাকী এনুৱেল এক্সাম আদি এলিমেণ্টেৰীটো আমি বন্ধ কৰি দিছোঁ কোনোবাই যদি আন কিবা পৰীক্ষা পাতিব খোজে এইটো আমি ক'ব নোৱাৰিম কিন্তু বৰ্ডৰ পৰীক্ষাৰ ওপৰত সিদ্ধান্ত সেৱাই গাৰ্জেন আৰু হেডমাষ্টাৰ টিচাৰসকলৰ লগত কথা পাতিব কাউন্সিলেও পাতিব আৰু নতুন চৰকাৰে এইটো ক্ষেত্ৰত সিদ্ধান্ত ল'ব আমি নিয়মটো ভাঙিব খোজা নাই ছাত্ৰীসকল তোমালোকৰ অতি মনোযোগেৰে পেজ কেইটাত চাই যাবা 2021 বৰ্ষত উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ চূড়ান্ত পৰীক্ষাৰ কাউন্সিল বৰ্ডে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে কৈছে কোভিড প্ৰট'কলৰ মাজত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা সময়মতে অনুষ্ঠিত কৰিবলৈ সাজু হৈছে শিক্ষাংগত কোভিড প্ৰট'কলৰ মাজেৰে চলিত বৰ্ষৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সাজু হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষাংগতে গতিকে এই কথা স্পষ্ট কৰিছে শিক্ষাংগতৰ সচিব ৰমেশ চন্দ্ৰ চুতীয়াই সংবাদ মাধ্যমৰ আগত সচিবজনে কয় যে 11 মেৰ পৰা 14 জুনলৈকে নিৰ্দিষ্ট দিনত অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফাইনেল পৰীক্ষা ইতিমধ্যে সংসদে 20 এপ্ৰিলৰ পৰা ব্যৱহাৰিক পৰীক্ষাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে আনহাতে 11 মেৰ পৰা হ'বলগীয়া পৰীক্ষাৰ বাবে এডমিট কাৰ্ড উত্তৰ বহী আদিৰ কাম প্ৰায় সম্পূৰ্ণ হোৱাৰ পাছত আনহাতে কোভিড সংক্ৰমণৰ বাবে ৰাজ্যত সৃষ্টি হোৱা পৰিৱেশৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে যি কোভিড প্ৰট'কল জাৰি কৰিব সেই অনুসৰি নিৰ্দিষ্ট সময়ত পৰীক্ষা অনুষ্ঠিত হ'ব 820টা পৰীক্ষা কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে সকলো ব্যৱস্থা কৰা হৈছে তদুপৰি কোভিড প্ৰট'কল অনুসৰি এই পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে ব্যৱস্থা লৈছে আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে মেট্ৰিক ছাত্ৰ ছাত্ৰীসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে সেৱা বৰ্ডৰ পৰা কৈছে মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰাৰ সন্দৰ্ভত নতুন চৰকাৰে ল'ব ডাঙৰ সিদ্ধান্ত কৰোণাই সৃষ্টি কৰা ভয়াৱহ পৰিৱেশৰ বাবে CBSEৰ 10ম শ্ৰেণীৰ পৰীক্ষা বাতিলৰ পাছত এইবাৰ অনিশ্চয়তা সৃষ্টি কৰিছে হাই স্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত অহা 11 মেৰ পৰা অনুষ্ঠিত হ'বলগা হাই স্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ উপৰিও উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ক্ষেত্ৰত দেখা দিয়া এনে অনিশ্চয়তাক লৈ চৰ্চা চলি থকাৰ সময়তে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক গুৰুত্বপূৰ্ণ মন্তব্য মেট্ৰিক অনুষ্ঠিত কৰা নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিব নতুন চৰকাৰে অৰ্থাৎ 2 মেৰ পৰা তাক আমি অনুৰোধ কৰিছোঁ অহা 10 দিনৰ ভিতৰত প্ৰধান শিক্ষক অভিভাৱকসকলৰ সৈতে আলোচনা কৰি পৰীক্ষা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত এক সিদ্ধান্ত লওক
নতুন সরকার আহিলে যাতে এই ক্ষেত্রত এক চূড়ান্ত সিদ্ধান্তত আহিব পারে। মেট্রিকলে মাত্র কেটামান দিন বাকি আছে, গতিকে নতুন সরকারে এই ক্ষেত্রত ইতিবাচক বা নেতিবাচক সিদ্ধান্ত গ্রহণ করব পারে, অর্থাৎ পিছুয়াই দিব পারে বা বাতিল করব পারে বা বাতিব পারে। কৈছে তেও ইয়াকো স্পষ্ট করে যে আন আন শ্রেণীর পরীক্ষার ক্ষেত্রত সরকারে কোনো নির্দেশনা জারি করা নাই, কেবল সেবা আর অসম উচ্চতর মাধ্যমিক শিক্ষাঙ্গদৰ পরীক্ষার ক্ষেত্রত অভিভাবক আর শিক্ষকের সঙ্গে আলোচনা করে সিদ্ধান্ত লোবলে আমি পরামর্শ দিছি। অর্থাৎ অভিভাবক সকলে আর ছাত্র ছাত্রী সকলেও হিমন্ত বিশ্ব শর্মার টুইটার একাউন্টত টুইট করে জানাব লাগিব ছাত্র ছাত্রীসকলের হ্যাশট্যাগ এক্সাম ক্যান্সেল সেবা বোর্ড বা আসাম হাই সেকেন্ডারি। এনেকৈ যদি তোমালোকে টুইট করা তেনহলে বাতিলর সম্ভাবনা আছে মেট্রিক আর উচ্চতর মাধ্যমিকর দ্বিতীয় বর্ষ ফাইনাল পরীক্ষা। আর তোমালোকে টুইট করবলে হলে মই ডিসক্রিপশনত একটা লিঙ্ক রাখি দম, সেই লিঙ্কটোত ক্লিক করে তোমালোকে টুইট করিব পারিবা।